কুকুৰাৰ যিটো বেমাৰ বুলি কয় আপোনাৰ ফাউল পক্স, এই বেমাৰটো আপোনালোকে নিশ্চয় নাজানে চাগে কিছু লোকে। আজি মানে মোৰ এই কুকুৰাখিনিৰ, আপোনালোকে দেখিব পাইছে এইখিনি কুকুৰা, এই কুকুৰাখিনিৰ বয়স আজি মোৰ প্ৰায় আপোনাৰ দুমাহ, আজি হ'ল আপোনাৰ কেই তাৰিখ, 25 তাৰিখ 24 তাৰিখ, দুমাহ মানে 24 দিন হৈছে। আৰু এই কুকুৰাখিনিৰ এটা বেমাৰে দেখা দিছে মোৰ কুকুৰাখিনিৰ, সেইটো হৈছে ফাউল পক্স। আৰু এই ফাউল পক্স বেমাৰটো লক্ষণটো কেনেকুৱা মই আপোনালোকক দেখুৱাম। প্ৰথম আপোনালোকে চাওক, এইটো যিটো কুকুৰা এইটো পুৰা ফুল ইনফেকশ্যন হৈছে ফাউল পক্সত। চাওক এই চৰাইটোৰ আপোনাৰ এই ঠোঁটটোত দেখিছে, ঠোঁটে আপোনাৰ চকুটো এনেকৈ কৰি ফুট ফুটকৈ হৈ গৈছে, ঘাঁহ হোৱা নাই হৈ গৈছে। আৰু এইফালেও দেখুৱাইছোঁ, এতিয়া দেখিছে। আৰু যেতিয়া মুখটো মেলি দিম, মুখত আপোনাৰ বগা বগা থাকিব, এয়া দেখিছে বগা বগা। অলৰেডি মানে এই কুকুৰাটো যিটো ফাউল পক্স আপোনাৰ বেমাৰ, সেই বেমাৰত পুৰা ইনফেকশ্যন হৈ আছে। আৰু এই কুকুৰাটো মই আপোনালোকক এতিয়া দেখাবৰ কাৰণে বাহিৰৰ পৰা ভিতৰলৈ লৈ আহিছোঁ। আৰু এই কুকুৰাটো মই আবদ্ধত বান্ধি থৈছিলোঁ। আৰু মই কালি যেতিয়া ফাৰ্মত মানে আপোনাৰ ৰাতিপুৱা হঠাতে সোমালোঁ, মানে সদায় মই যেতিয়া ফাৰ্মত ৰাতিপুৱা সোমাওঁ, তেতিয়া আপোনাৰ মই কুকুৰাখিনি এনেকৈ ভালকৈ অলপ মন কৰোঁ, আৰু আপোনালোকে মন কৰিব এনেকৈ মন কৰোঁ, যাতে কুকুৰাখিনিয়ে ভালকৈ দানা পানী খাইছেনে নাই আৰু কিবা বেমাৰ আজাৰ লাগিছে নেকি, তো তেনেকৈ মই লক্ষ্য কৰোঁ। আৰু লক্ষ্য কৰোঁতে হঠাতে দেখিলোঁ এই কুকুৰাটো, আৰু মই তাৰ দুদিনৰ আগৰ পৰা মই লক্ষ্য কৰি আছিলোঁ কুকুৰাখিনিয়ে মানে আপোনাৰ দানা পানী যেনেকৈ খাই আছিলে, মোৰ আপোনাৰ এই কুকুৰাখিনিয়ে দানা খাই আছিলে 12 ঘণ্টাত আপোনাৰ প্ৰায় আপোনাৰ 12 কেজিমান খাই আছিলে, 12-13 কেজিমান খাই আছিলে 12 ঘণ্টাত। আৰু মানে দুদিনৰ পৰা লক্ষ্য কৰিছোঁ দানাটো খোৱাটো মানে অলপ কম কৰিছে। আৰু পানী মই যিখিনি দিওঁ, আপোনালোকে দেখিছে এই ডাঙৰ ডাঙৰ যিকেইটা ডিংকাৰ আছে, এই ডিংকাৰকেইটা পানী দিওঁ, 4টা ডিংকাৰ আছে আৰু সেইফালে এটা চৰিয়াত দিওঁ। আগতে সৰু ডিংকাৰ লগাইছিলোঁ, এতিয়া মানে সৰু ডিংকাৰবিলাক সিহঁতে পেলাই খুবলুটিয়াই, গতিকে মই ডাঙৰ ডিংকাৰ ব্যৱস্থা কৰি দিলোঁ। আৰু দুটা লগাইছিলোঁ, দুটা বৰ্তমান লগোৱা নাই। আৰু পানীটো বহুত কমকৈ মানে সিহঁতে খাই আছে। মই তেতিয়া লক্ষ্য কৰিছোঁ যে কিবা এটা ইনফেকশ্যন হৈছে নেকি বাৰু, মই লক্ষ্য কৰিলোঁ কিবা CRD বা কিবা বেমাৰ লাগিছে নেকি, কিন্তু তেনেকুৱা মই চিম্পটমছ পোৱা নাছিলোঁ। আৰু হঠাতে যেতিয়া দেখিলোঁ এই কুকুৰাটো দেখাৰ লগে লগে মই গম পাই গ'লোঁ যে এই কুকুৰাটো যিটো ফাউল পক্স ডিজিজ মানে বেমাৰ বুলি কয়, সেইটো ইনফেকশ্যন হৈছে। অলৰেডি এই চৰাইটোত বেছিকৈ ইনফেকশ্যন হৈছে আৰু গোটেই চৰাইখিনিত ইনফেকশ্যনটো লাহে লাহে হৈছে। আৰু এই বেমাৰটোৰ লক্ষণটো এনেকুৱা আপোনালোকক দেখুৱালোঁ। আৰু কি হয়, দানা পানী কমকৈ খাব, আৰু আপোনালোকে লক্ষ্য কৰিব দানা পানী যদি কমকৈ খাই নিশ্চয় কিবা এটা বেমাৰ হৈছে। আৰু চিম্পটমছটো বিশেষকৈ লক্ষ্য কৰিব, তেতিয়াহে আপোনালোকে সেই বেমাৰটো ধৰা পেলাব পাৰিব। তাৰপিছত আপোনাৰ মই আপোনালোকক দেখুৱাইছোঁ এইটো চিম্পটমছ হয়। এতিয়া ট্ৰিটমেণ্টটো কেনেকৈ ল'ব লাগিব ইয়াৰ, মই অলৰেডি ট্ৰিটমেণ্টটো লোৱা নাই আৰু ট্ৰিটমেণ্টটো ল'ম। এই যে আপোনালোকে দেখিছে এই ঘাঁহবিলাক যে হৈছে, এই কুকুৰাটো আমি প্ৰথম অলগ কৰিব লাগিব। অলগ কৰি পেলাই এক্সট্ৰাকৈ ৰাখি আপোনাৰ বহিয়াকৈ যিটো চেনিটাইজাৰ বা আপোনাৰ ডেটল পানী দি বহিয়াকৈ এইবিলাক ধুই বা পটাচ পানী দি ভালকৈ এনেকৈ আপোনাৰ কটনৰ কাপোৰ দি বা তোলা দি এনেকৈ ভালকৈ চাফা কৰি আমি কি কৰিব লাগিব, মহানিমৰ যে পাত, ৰহ যি আপোনাৰ মহানিমৰ পাত যে, মহানিমৰ পাত অলপ ল'ব। তাৰপিছত কেঁচা হালধিৰ ৰস, মানে কেঁচা হালধি ল'ব অলপমান, লৈ পেলাই মিক্সিত মাৰিব বা পটাত পিচিব, পিচি পেলাই সেইটো মিশ্ৰণ কৰিব, কৰি আপোনাৰ যিটো নাৰিকল তেল, যিটো পিয়ৰ নাৰিকল তেল, সেইটো অলপমান ল'ব, লৈ মিক্সিং কৰি পেলাই ইয়াত বহিয়াকৈ লেপ দিব, লগাই দিব আৰু এইটো সুস্থ হৈ পৰিব। আৰু এইটো সুস্থ হ'ব ওপৰখিনি, কিন্তু ভিতৰত যিটো ইনফেকশ্যন হৈ আছে, যিটো ভাইৰাছ মানে যিটো বেক্টেৰিয়া সোমাই আছে, ধ্বংস কৰিবৰ কাৰণে আমি এণ্টিবায়'টিক লগাব লাগিব। আৰু চৰাইখিনি আপোনাৰ কি হয়, এই প্ৰব্লেমটো হ'লে চৰাইখিনি মানে অলপ গাটো জ্বৰ নিচিনা হৈ থাকে আৰু বিষ হয়। আপোনাৰ গোটেই চৰাইখিনি মোৰ তেনেকুৱা হৈছে অলপমান, মই লক্ষ্য কৰিছোঁ। কোনোবা কেইটামান চৰাই আপোনাৰ মানে শুই থাকিবলৈ বিচাৰে, বিশেষকৈ চৰাইখিনি এনেকৈ শুই থাকিব নিবিচাৰে, সদায় সক্ৰিয় হৈ থাকে, কিন্তু চৰাইখিনি যেতিয়া অলপ অলপ শুই থাকিব বিচাৰে মানে গাটো অলপ জ্বৰ নিচিনা হৈ আছে। গতিকে আপোনালোকে পানীত মানুহৰ যিটো পেৰাচিটামোল আপোনাৰ, সেই পেৰাচিটামোলটো ধৰি লওক আপোনাৰ যদি চৰাইখিনি 2 কুইণ্টেল থাকে, আপোনালোকে 50 কেজি বডি ৱেইটত এটা পেৰাচিটামোল যিটো 500 পাৱাৰ, সেয়া আপোনালোকে 4টা ব্যৱহাৰ কৰি দিব। মানে আপোনাৰ 50 কেজি বডি ৱেইটত এটা টেবলেট ব্যৱহাৰ কৰিব, কৰি পেলাই আপোনালোকে পানীত খাবলৈ দিব, তাৰপিছত এণ্টিবায়'টিক ব্যৱহাৰ কৰিব, আৰু যিটো ইনফেকশ্যন হৈছে সেইটো ছেপাৰেট কৰি মানে এইটো এনেকৈ সেই নাৰিকল তেল, কেঁচা হালধি আৰু নিমপাতৰ যিটো মিশ্ৰণ সেইটো লগাব। তাৰপিছত
আপোনালোকে স্প্ৰে কৰিব লাগিব। কিন্তু প্ৰথম কথা, প্ৰথমতে স্প্ৰে কৰিব লাগিব। মই আপোনাৰ স্প্ৰেটো কৰি থাকোঁ। আৰু এই বেমাৰটো সচৰাচৰ কিয় হয়, এই গৰমৰ ছিজনত যে আপোনাৰ এই গৰমৰ ছিজনত এই বেমাৰটো মানে মাজে সময়ে দেখা দিয়ে। কিন্তু এই বেমাৰটো মোৰ ফাৰ্মত হোৱা আগতে এবাৰ হৈছিলে, বহুত দিনৰ আগতে, কিন্তু এইবাৰ ছেকেণ্ড দুই নম্বৰবাৰ হৈছে এই বেমাৰটো। আৰু এই বেমাৰটো হ'লে কি হয়, আপোনাৰ ইনফেকশ্যনটো হোৱাৰ পিছত মৰ্টেলিটি নহয়, মৰ্টেলিটি পটককৈ নহয়। কিন্তু কি হয়, আপোনাৰ যেতিয়া দানা পানী কমকৈ খাব, আপোনাৰ ৱেটটো কমি আহিব চৰাইখিনি, আৰু ৱেটটো কমাৰ পিছত আপোনাৰ যিটো ফিড কষ্টিংটো বাঢ়ি যায়গৈ, আপোনাৰ মানে দানা খৰচটো বেছি বাঢ়িবগৈ আৰু ওজনটো কমি আহিব, দানাটো নাখাব আৰু দানা খালে ওজন নল'ব। চ' এনেকুৱা ধৰণৰ প্ৰব্লেম দিয়ে। আৰু গতিকে আপোনালোকে এই বেমাৰটো ভালকৈ লক্ষ্য কৰিব। আৰু এই বেমাৰটোৰ এটা ভেকচিন পায় যিটো আপোনাৰ 42 দিনত কৰিব লাগে। কিন্তু মই আপোনাৰ যিখিনি চৰাই দেখিছে, মই এই ফাউল যিটো পক্স যিটো মানে ভেকচিনেশ্যন মই কৰা নাছিলোঁ। মানে বিশেষকৈ আমাৰ এই মৰিগাঁও ডিষ্ট্ৰিক্টৰ মানে মই যিকেইখন দোকানৰ পৰা আপোনাৰ মেডিচিন হওক ভেকচিন হওক মানে আনো, সেই দোকানকেইখনত আপোনাৰ যিটো ফাউল পক্স ভেকচিনেশ্যন সেইটো মানে ৰখা নাছিলে আৰু মই বিচাৰি নাপাইছিলোঁ। সেইকাৰণে ডেটটো খাৰি গ'লগৈ আৰু মানে ভাবিলোঁ মই নিদিওঁ আৰু, আগতে এনেকুৱা হোৱা নাছিলে যেতিয়া, গতিকে মই নকৰিলোঁ। আজি এই নকৰাৰ ফলত আজি এই বেমাৰটোৱে ইনফেকশ্যনটো দেখা দিছে, দেখিছেনে এয়া কি হৈ গৈছে। আৰু এই চৰাইটো মই অলকৈ ৰাখিম, অলকৈ ৰাখি আপোনাৰ মই যিটো কৈছোঁ আপোনালোকক সেই মিশ্ৰণটো লগাম। লগাই অলৰেডি মই আপোনাৰ পেৰাচিটামোল আৰু এণ্টিবায়'টিক মই পানীত দি দিলোঁ। আপোনালোকে দেখিছে এয়া কালি ৰাতি মই আপোনাৰ এণ্টিবায়'টিক দিছিলোঁ আৰু দিনত মই দিছিলোঁ আপোনাৰ এয়া পেৰাচিটামোল, আৰু পানী কমকৈ দিছিলোঁ যাতে গোটেইখিনি পানী খাই শেষ কৰে। সেইকাৰণে মই ডিংকাৰ 4টা লগাই দিছিলোঁ আৰু এয়া দেখিছে। আৰু পানীটো বহুত কম খাই আছে, এতিয়াও ইনফেকশ্যনটো মানে সম্পূৰ্ণকৈ ঠিক হোৱা নাই। এয়া আপোনাৰ পানী আগতে খাই শেষ কৰি দিয়ে কিন্তু পানী এতিয়া দেখিছে আছে, দেখিছে চব। চ' গতিকে মই আপোনাৰ যিখিনি মোৰ কুকুৰাৰ ইনফেকশ্যনটো হ'ল মইতো ঠিক কৰিমেই। গতিকে কিন্তু মৰ্টেলিটি বহুত কম হয়, কেতিয়াবা কাটছি দুটা এটা মৰিব পাৰে, কিন্তু মৰ্টেলিটি এনেও এই বেমাৰটোত সচৰাচৰ দেখা নিদিয়ে। আৰু মই জনামতে মৰ্টেলিটি হ'ব নালাগে পটককৈ, কিন্তু ৱেটটো বহুত লছ হৈ যায়। যদি কুকুৰাটো ওজন, এইটো কুকুৰা যদি আপোনাৰ 700 গ্ৰাম থাকিব লাগে, আপোনাৰ 600 গ্ৰামমান হ'ব। আৰু এনেকৈ যদি আপোনাৰ 400 কুকুৰা যদি 100 গ্ৰামকৈ কমি যায়, বহুতখিনি কমি যাবগৈ আৰু আপোনাৰ দানা খৰচটো বেছি হৈ যাবগৈ। গতিকে আপোনালোকক আজি এইখিনিয়ে ক'লোঁ মোৰ ফাৰ্মত এই যে আপোনাৰ ফাউল পক্স যিটো ইনফেকশ্যন হৈছে, ত' মই কেনেকৈ ট্ৰিটমেণ্ট কৰিম বা কৰিছোঁ, নিশ্চয়তো ভাল হ'বই। আৰু আপোনালোকৰ যদি হৈ যায় ফাৰ্মত, চ' আপোনালোকে এনেকৈ ট্ৰিটমেণ্টটো ল'ব। আৰু সচৰাচৰ যিটো হৈ যায় ইনফেকশ্যন, সেইটো সদায় ছেপাৰেটকৈ ৰাখিব আৰু ইয়াক কোনো কাৰণত ইয়াত নানিব। আৰু আপোনালোকে দেখিছে মই যাক ধৰি আছোঁ, এইটো অলৰেডি ইয়াৰ গাত ফুল মানে ইনফেকশ্যন হৈ আছে। ইয়াক যে মই লাৰিছোঁ এনেকৈ, মোৰ হাতত নিশ্চয় বেক্টেৰিয়া নিশ্চয় আছে। গতিকে মই ইয়াক ছেপাৰেটকৈ ৰাখি মই আপোনাৰ চেনিটাইজে হাতখন চেনিটাইজ কৰিহে দানা পানী দিয়া আৰম্ভ কৰিম। আৰু এটা কথা, এই ইনফেকশ্যনটো হৈ যোৱাৰ পিছত আপোনালোকে যিবিলাক বাচন বৰ্তন সেইবিলাক মানে ব্লিচিং দি পেলাই ভালকৈ আপোনালোকে ধুই দিব। মই আপোনাৰ যিকেইটা ফিটাৰ দেখিছে এয়া দানাৰ শেষ হৈছে, মই অলৰেডি গোটেইকেইটা ফিটাৰ যিকেইটা আছে মই ভালকৈ ব্লিচিং দি ধুই দিম আৰু ডিংকাৰকেইটাও ধুম। আৰু স্প্ৰেটো মই কৰি আছোঁ, স্প্ৰে আপোনাৰ ইনফেকশ্যন হোৱাৰ পিছত যদি ডাৱৰীয়া নহয়, মানে CRD হ'লে, ডাৱৰীয়া হ'লে কৰিব নালাগে, যদি CRD নাই তেনেহ'লে ইনফেকশ্যন হ'লে মানে আপোনাৰ স্প্ৰেটো ৰেগুলাৰ কৰিব লাগে, যেতিয়ালৈকে ভাল নহয় ৰেগুলাৰ কৰিয়ে থাকিব লাগে। আৰু আজি ভিডিঅ'টো চাগে অলপমান দীঘলীয়া হৈছে, আৰু এইখিনি মই আপোনাৰ মই যেনেকৈ কৰিম এই ট্ৰিটমেণ্টটো, আপোনালোকক এইখিনি কথা অলপমান কৈছোঁ। আৰু যদি আপোনালোকে মোৰ ভিডিঅ'টো ভাল পাইছে, লাইক এটা কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, এনেকুৱা ধৰণৰ ভিডিঅ'বিলাক পাই থাকিব। কাৰণ মই সচৰাচৰ আপোনালোকক এনেকুৱা মুৰ্গীৰ বেমাৰ হওক, পৰিচালনা কেনেকৈ কৰিব লাগে, এভ্ৰিথিং মানে ইয়াৰ ওপৰত মই ভিডিঅ'বিলাক আপোনালোকৰ কাৰণে আগবঢ়াই থাকোঁ। চ' আজি ভিডিঅ'টো বেছি দীঘল নকৰোঁ দিয়ক, বেছি দীঘলে হৈছে বাৰু। আজিলৈ ইমানতে খামৰিলোঁ, বাই বাই, জয় খাম জয়।